কি বেলেগ লাগে তোমাক? বেলেগ বেলেগ আইচক্ৰীম আনিব লাগে। হয় নেকি? ভাল লগা নাই নেকি? ভাল লাগিছে বাৰু, কেতিয়াবা কেতিয়াবা বেলেগ আনিবা, বেলেগ বেলেগকে। হ'ব দিয়া। তোমাৰ ভাল লাগেনে এনেকৈ গৰমত আহি পেলাই আইচক্ৰীম খালে? আজি গৰমৰ অফাৰ এইটো, বেছি খালে ভাল নহয় কিন্তু দেই আইচক্ৰীম। যে কিবা এটা কোৱা, উমা এটা দিয়া দূৰৰ পৰা, উমা এটা দিয়া এনেকৈ কৰি। কি উমা দিছে, টেষ্টি নাই আইচক্ৰীমটো? কি চাই আছা তুমি, মোক এবাৰ কৈ দিয়া। দিয়া তুমি চোৱা আৰু খোৱা। হা দিয়া, ঠিক আছে।